একো নাই, মই ফাৰ্মেচিলৈ যোৱাটো হয় বাৰু। এই চাৰে ছটা সাতটামান বজাত মই ফাৰ্মেচি গৈছিলোঁ, তাত মোৰ ভৰি হাতত গজাল সোমাইছিলোঁ, এইখিনিত এই গজালৰ ড্ৰেছিং কৰি আছিলোঁ। প্ৰায় যাওঁ তালৈ, মানে চাৰি পাঁচদিনমান মই কণ্টিনিউ গৈ আছিলোঁ। প্ৰণৱ দাস আছিলে নেকি, আপুনি দেখিছিলে নেকি প্ৰণৱ দাস সেইদিনাখন? প্ৰণৱ দাস এদিন পাইছিলোঁ, কোনদিনা মই কিন্তু পাহৰি গ'লোঁ। অঁ এদিন আছিলে, অঁ 15 তাৰিখৰ, যিটো 15 তাৰিখ হ'ব পাৰে। মই তাৰিখ চাৰিখবোৰ ইমান চোৱা নাই, কাৰণ মোৰ মই যাওঁ দেখা গৈছে আৰু তাতে প্ৰণৱ দাসকো দেখা গৈছিল। অঁ সময়টো কিমান আছিলে? চাৰে ছটা সাতটামানৰ ভিতৰত হ'ব, মানে মই সন্ধিয়া লগা ওলাই যাওঁ, কাম বন সামৰি পেলাই গৈ পেলাই তাত ড্ৰেছিংটো কৰাই আহোঁ ৰাতি সন্ধিয়া লগা। যিদিনাখন গৈছিলে হয় প্ৰণৱ দাসক পাইছোঁ, হয় এদিন পাইছোঁ তাত। মই কিমান সময়মান হ'ব? চাৰে ছটা সাতটা বজাত হ'ব। NB News, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।